পুনৰ সংঘটিত হৈছে হৃদয় বিদাৰক ঘটনা। বতাহত বাগৰি পৰা তিৰংগা ঠিক কৰিবলৈ গৈ স্বাধীনতা দিৱসৰ প্ৰাক্ৰণত বিদ্যুৎপৃষ্ট হৈ কৰুণ মৃত্যুক সাৱটিলে তিনি ভাতৃ ভগ্নীয়ে। স্বাধীনতা দিৱসৰ পাক সন্ধিয়া এই শোকাবহ ঘটনাটো সংঘটিত হৈছে ঝাৰখণ্ডৰ ৰাজধানী ৰাঁচীত। জানিব পৰা মতে ৰাঁচীৰ কাংকে আৰক্ষী থানাৰ এলেকাৰ আছান্দেত দেওবাৰে সন্ধিয়া বতাহত বাগৰি পৰা ৰাষ্ট্ৰীয় পতাকাখন ঠিক কৰিবলৈ চাদৰ ওপৰলৈ গৈছিল বিনীত কুমাৰ ঝা নামৰ যুৱকজনে। চাদৰ ওপৰত যুৱকজনে তিৰংগাখন ঠিক কৰি থকাৰ সময়তে হঠাৎ তিৰংগাৰ লোহাৰ পাইপডাল ওপৰৰ বিদ্যুৎ পৰিবাহী তাঁৰত লগাত বিদ্যুৎপৃষ্ট হৈ মৃত্যু ঘটে বিনীতৰ। ইফালে এই ঘটনাৰ পিছতেই গোটেই ঘৰটোত বিদ্যুৎ প্ৰবাহিত হোৱাত চোতালত বহি থকা বিনীতৰ খুৰাকৰ জীয়েক পূজা কুমাৰী আৰু আৰতীও বিদ্যুৎপৃষ্ট হৈ গুৰুতৰভাৱে আহত হয়। ঘটনাৰ পিছতেই স্থানীয় অঞ্চলটোৰ বিদ্যুৎ সংযোগ কৰ্তন কৰি দুয়োগৰাকী ভগ্নীক হস্পিটেললৈ লৈ যায় যদিও চিকিৎসকে মৃত ঘোষণা কৰে। অন্যহাতে বিদ্যুৎ বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত নোহোৱালৈকে চাদৰ ওপৰতে পৰি ৰয় বিনীতৰ মৃতদেহ। জানিব পৰা মতে এই ঘটনা সংঘটিত হোৱাৰ সময়ত পৰিয়ালটোৰ বাকীসকল সদস্য ঘৰৰ ভিতৰত থকাৰ বাবেই বিদ্যুৎপৃষ্ট হোৱাৰ পৰা ৰক্ষা পৰে। স্বাধীনতা দিৱসৰ পাকখনত চাদৰ ওপৰত তিৰংগা পতাকা আঁৰিবলৈ গৈ এনেদৰে তিনি ভাতৃ ভগ্নীৰ মৃত্যুত শোকত পিয়মান হৈ পৰে পৰিয়ালৰ লগতে সমগ্ৰ অঞ্চলবাসী।